কার্বি আংলঙৰ ডিফুট ধৰ্ষণৰ ঘটনা মোবাইল ফোনৰ নেটৱৰ্কে কাল হ'ল এগৰাকী ছাত্ৰী অনলাইন ক্লাছৰ বাবে পৰিচিত লোকৰ ঘৰত থাকিবলৈ গৈছিল ধৰ্ষিতা ছাত্ৰীগৰাকী ধৰ্ষণকাৰী ভেলছন টিছুক স্থানীয় মহিলা সংগঠনে আটক কৰি আৰক্ষীক গতাই দিয়ে ফাষ্ট ট্ৰেক আদালতত বিচাৰ কৰি উপযুক্ত ন্যায় প্ৰদানৰ দাবী ডিফুট বিভিন্ন মহিলা সংগঠনৰ উল্লেখযোগ্য যে মোবাইলৰ নেটৱৰ্কৰ অসুবিধাৰ বাবে অনলাইন ক্লাছত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছিল ছাত্ৰীগৰাকী ফলত কে কে চি এৰ সম্পাদক ভেলছন টিছুৰ ঘৰত ছাত্ৰীগৰাকী থাকি তাৰ পৰাই অনলাইন ক্লাছ কৰিছিল আৰু সেয়াই বিপদ নমাই আনিলে ছাত্ৰীগৰাকীৰ জীৱনলৈ প্ৰায় এটা সপ্তাহ থকাৰ পিছত যিহেতু পৰিচিত লোক আছিল তাত থাকি অনলাইন ক্লাছ কৰিছিল কিন্তু দুদিন পূৰ্বে এই কথা পোহৰলৈ আহে কালপ্ৰিট কাৰণেতো এইটো কেপিটেল পানিছমেণ্টটো দিব লাগিব কাৰণ এনেকুৱা ঘটনা বহুত পাইছোঁ আমি আজিলৈকে এইবোৰ ঘটনা আমি জাষ্টিছ পোৱা নাই এইটো জাষ্টিছ পোৱা নাই কথাটো কি হ'ল আমি আচৰিত হৈ গ'ল এইটো কাৰণে যোনটো কালপ্ৰিটটো পানিছমেণ্ট দিব লাগে আৰু আমি ইপিল কৰিছোঁ এইটো কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল ষ্টেট গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্ট আমি বাৰম্বাৰ আমি কৈ দিছোঁ মহিলাৰ ক্ষেত্ৰৰ পৰা আমাক মহিলাৰ কাৰণে চিকিউৰিটি কেলৈ দিয়া নাই আৰু এইটো বেটি বচাও বেটি পঢ়াও এইটো শ্লোগানটো ক'ত গ'ল এইটো বাকচৰ ক'ৰবাত লুকাই থৈছে নেকি এইটো বাইহাটা চাৰি